অখিল গগৈ পেচাদাৰী আন্দোলনকাৰী, বছৰটোৰ বাৰটা মাহী আন্দোলন কৰা মানুহ অখিল গগৈ। অখিল গগৈৰ আন্দোলনক ক্ষুৰধাৰ সমালোচনা বিটিচিৰ মুৰব্বী হাগ্ৰামা মহিলাৰীৰ। অখিল গগৈৰ বাৰ মাছ আন্দোলন লাগে, সি আমি ভয় কৰা নিদিলো দেন যায়, কিয় কৈছো মই তাক মানে আন্দোলন লাগে, আন্দোলন যদি কৰিব নোৱাৰে সেই অট'মেটিক মিৰ্গী বেমাৰ নিচিনা মৰি যাব। ঐ অখিল গগৈ, আন্দোলন লাগে থাক, আন্দোলন নহ'লে সি জীয়াই নাথাকে নহয়। চিৰাং জিলাৰ কাজলগাঁৱত এখন অসামৰিক চিকিৎসালয়ৰ চিকিৎসক আৰু নাৰ্ছৰ কোৱাৰ্টাৰৰ আধাৰশিলা স্থাপন কৰে হাগ্ৰামা মহিলাৰীয়ে। এই অনুষ্ঠানতেই কৃষক নেতা অখিল গগৈৰ আন্দোলনক তেওঁ গুৰুত্ব নিদিয়ে বুলি মন্তব্য কৰে। কিন্তু চিটিজেনশ্বিপ বিলটো কেতিয়াবা হয়তো সমাধান হ'ব, চৰকাৰ আৰু আন্দোলনকাৰীৰ মাজত আছুৰ মাজত কিবা এটা সমাধান আহিব। এইটো শেষ হোৱাৰ পিছতো তাৰ আন্দোলন সীমা নাই, হিচাপ নাই তাৰ আন্দোলন। ছয় জনগোষ্ঠীও আছে, মেলা আছে তাৰ আন্দোলন কৰাটো কৰি আছে, হয় সেইটো চিটিজেনশ্বিপ বেলেগ আৰু এইফালে ডেভেলপমেণ্টটো বেলেগ, সেইটো চাই ৰাইজে ভোট দিছে বিজেপিক। আৰু অসমত বিজেপিয়ে চৰকাৰ বনাব মই কৈ আহিছোঁ, আৰু চেণ্ট্ৰেলতো বিজেপিৰ আণ্ডাৰতে চৰকাৰ চলাব, NDA চৰকাৰ চলাব। বিভিন্ন দল সংগঠনৰ নেতা কৰ্মীসকলক লৈ নিশ্চয় চৰকাৰ হিচাপে ভালকৈ আলোচনা কৰিব লাগিব, সমাধানৰ ৰাস্তা আছে নাথাকা নহয়। কিন্তু এই অখিল গগৈ কিন্তু কাম নাই দে, এইটো কি তাৰ মাজে মাজে সোমাই থাকে নি, এই কাম নাই আছে আছে, এইটো আপোনাক কোৱা যায় নেকি? এইটো মই বিটিচিৰ মুখ্যমন্ত্ৰী হয় কেনেকৈ ডাবল ডাবল মুখ্যমন্ত্ৰী হ'ব, ডাবল ডাবল মুখ্যমন্ত্ৰী হয়, এইবিলাক ধান্দাত মই নাই। এতিয়া যিটো গণ্ডগোল হৈ আছে সেইটো সমাধান হ'ব লাগে, সমাধান কৰি দিম। নাই নাই নাই, এইবিলাকৰ কথা নাহে, এইবিলাকৰ কথা নাহে। এতিয়া মই কৈছোঁ গণ্ডগোলটো হৈছে চৰকাৰ আৰু সংগঠনৰ মাজত, আলোচনা কৰিলে সেইটো সমাধানৰ ৰাস্তা আছে মই কৈছোঁ। আৰু সেইটো গণ্ডগোলটো খালি একমাহে হৈছে, আৰু দুইমাহমান পিছতে হৈ যাব, ঠিক হৈ যাব। অখিল পাগল মানুহ, অখিল কাম নাই।